Hello guys, welcome back to my channel. I love cooking. Aji moi banabole goi aso ta simple recipe potolor. Aro etu recipe bahut tasty hoy. Ma agotia ke koi dhoisu. Yar karone moi 7ta potol loi loisu. Yare bakoli bur moi eneke eriyai disu majhe. Aro majhe bakoli thoi disu. Jurut bakoli thoisu tat moi ekhon sakure eneke upor layer tu gusai disu. ইয়াৰ পিছত মই সাকুৰে এনেকে মাঝে মাঝে কাটি দিম পুৰা নহয় অকমান অকমান কাটি দিম যাতে ফ্রাই কৰোতে নিমখ আৰু তেল ভিতৰত সোমাই যায় আৰু ধুনিয়াকে সিজি যায় আৰু ভিতৰলৈকে নিমখখিনি সোমাই গলে তাৰ ভিতৰত টেষ্টটো আৰু বেছি ভাল লাগা হয় এনেকে কাটি লৈছো মই এতিয়া কেৰাহী বহাই দিও কেৰাহী গৰম হৈ গৈছে তেল দি দিছো অলপ পটল ফ্রাই কৰিবলে পটলখিনি দি দিলো এতিয়া অকমান নিমখ দি দিম খিজিবলে আৰু 5 মিনিটৰ কাৰণে মই ঢাকনি দি দিম 5 মিনিট পিছত এনুকাকে ফ্রাই হৈ গল মোৰ পটল একদম লো ফ্লেমত এতিয়া হেতু কেৰাহিতে তেল দি দিছো আৰু পিয়াজ দি দিলো এতিয়া 5 কো নহৰু লৈছো এই নহৰুটো মই পেস্ট কৰি কেনে এই পিয়াজত দি দিম পিয়াজখিনি আধা ভাজা হোৱাৰ পিছত দিম এয়া এতিয়া ধুনিয়াকে তেল উঠি আহিছে ফ্রাই হৈ গৈছে মোৰ পিয়াজ আৰু নহৰু এতিয়া অকমান নিমখ দি দিছো টেস্ট অনুসৰি নিমখ দিব তাৰ পিছত অকমান পানী দি কেনে এটো মিক্স কৰি দিছো এয়া 5 মিনিট পিছত এনুকা রিজাল্ট আহিছে এতিয়া পটল খিনি দি দিছো আৰু পটল খিনিৰ লগত মই ধুনিয়াকে ফ্রাই কৰি লম যাতে পিয়াজৰ ফ্লেভাৰটো ভিতৰলৈকে যায় ইয়া পিছত মই অকমান অকমান গাখীৰ দি লম গাখীৰটো ফাটি যাব পাৰে হেতু কাৰণে আপোনালোকে একেবাৰে অকমান অকমান গাখীৰ দিব আৰু ফ্লেমটো একদম কম কৰি ৰাখিব একদম লো ফ্লেমত ৰাখিব আৰু গাখীৰ যিমান প্ৰয়োজন হয় হিমান দিলে হল মই ইয়াত 1 কাপ গাখীৰ দি দিছো আৰু এনেদৰে মিক্স কৰি লম এতিয়া এইখিনি গাখীৰতে মই অকমান টাইম ভালকৈ সিজি যাব দিম যাতে গাখীৰৰ ফ্লেভাৰটো ভিতৰত সোমাই যায় ভাজুতে অলৰেডি মই ইয়াতে আধা সিজা হৈ গৈছিলে পটলখিনি এয়া এতিয়া মই কেঁচা জলকীয়া দুটা দি দিম তাৰপিছত 5 মিনিট পিছত হৈ গ'ল মোৰ পটলৰ ধুনীয়া এটা চিম্পল ৰেচিপি যোনটো খাই বহুত ডিপ বহুত য়ামি হয় আৰু মই বহুত ভাল পাওঁ এইটো ৰেচিপি খাই আপোনালোকে ট্ৰাই কৰিব আৰু মোক জনাব কমেণ্ট বক্সত যে কেনেকুৱা লাগিছে তো ভিডিওটো চাই যদি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব যাতে মোৰ আহিব লগা ভিডিঅ'বোৰ আপোনালোকে ন'টিফিকেশ্যন পাই থাকে তো আজিলৈ ইমানে বাই বাই